উন্নয়নৰ বতৰা লৈ আজি ছখন জিলাত ৰাজ্য চৰকাৰৰ বিকাশ যাত্ৰা বঙাইগাঁও বজালি জৰহাট দৰং চিৰাং আৰু মৰিগাঁও প্ৰায় 2500 কোটি টকাৰ আঁচনিৰ শুভাৰম্ভ আৰু শিলান্যাস বঙাইগাঁও আৰু বজালিৰ অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে আজি অসমলৈ নিৰ্বাচন আয়োগৰ দল মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰৰ নেতৃত্বত আহিব দলটো নিৰ্বাচনৰ প্ৰস্তুতিক লৈ কাইলৈ গুৱাহাটীত সকলো জিলা আয়ুক্তৰ সৈতে আলোচনা কৰিব নিৰ্বাচন আয়োগৰ দলটোৱে ৰাজনৈতিক সংকটত লুৰিণজ্যোতি গগৈ নাম নোলোৱাকৈ লুৰিণক তিনিটা বিশেষ সমষ্টিৰ এটা বাছি ল'বলৈ পৰামৰ্শ মুখ্যমন্ত্ৰীৰ গৌৰৱ গগৈ টিভি ষ্টুডিঅ'ৰহে চৰ্চিত বুলি কটাক্ষ 11খন আসনত বিজেপিৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি মন্তব্য মুখ্যমন্ত্ৰী চলিত বৰ্ষৰ 31 ডিচেম্বৰত মুকলি হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলং গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ দক্ষিণ পাৰৰ এলিভেটেড কৰিডৰ মুকলি কৰি ঘোষণা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আজি ৰাইজৰ বাবে মুকলি এলিভেটেড কৰিডৰ কংগ্ৰেছী বিধায়কৰ বিজেপিলৈ মুকলি সমৰ্থন কংগ্ৰেছৰ বহিষ্কৃত বিধায়ক সিদ্দিক আহমেদে নিৰ্বাচনত সমৰ্থন জনাব বিজেপি প্ৰাৰ্থীক বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাক সমৰ্থন দিব বুলি মুকলি ঘোষণা দক্ষিণ কৰিমগঞ্জৰ বিধায়কগৰাকীয়ে